Dear students, welcome to my channel Easy English. ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ তোমালোকৰ দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ গোয়িং প্লেচেছ নামৰ পাঠটিৰ শ্বৰ্ট কুৱেশ্যন আৰু ইয়াৰ এনচাৰসমূহ তোমালোকে মন কৰিবা তোমালোকৰ যি ফাইনেল পৰীক্ষা অৰ্থাৎ চূড়ান্ত পৰীক্ষা এই পৰীক্ষাত তোমালোকৰ যি প্ৰ'জ ছেকশ্যন ইয়াৰ পৰা 2 নম্বৰ 5টা প্ৰশ্ন দিয়া হয় মুঠতে 10 নম্বৰ আৰু তোমালোকে যদি খুব ভালদৰে সেই প্ৰশ্নকেইটাৰ উত্তৰ কৰিব পাৰা তেন্তে সেই 10 নম্বৰৰ ভিতৰত 10 নম্বৰ তোমালোকে লাভ কৰিব পাৰিবা আজি এই ভিডিঅ'টোত আমি 2012 চনৰ পৰা 2025 চনলৈকে এই পাঠৰ পৰা এনেধৰণৰ যিবোৰ প্ৰশ্ন আহিছে সেই আটাইবোৰ প্ৰশ্ন আমি ইয়াত আলোচনা কৰিবলৈ চেষ্টা কৰিম আৰু ইয়াৰ উপৰিও আন কেতবোৰ প্ৰশ্ন আছে যিবোৰ প্ৰশ্ন এতিয়ালৈকে অহা নাই অথচ অহাৰ সম্ভাৱনা আছে এনে প্ৰশ্নবিলাকো আমি ইয়াৰ প্ৰশ্নৰ উত্তৰসমূহ আমি এই আলোচনাত সামৰি ল'বলৈ চেষ্টা কৰিম আৰু তোমালোকৰ ফাইনেল পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে গতিকে আশা কৰিছোঁ তোমালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু যাতে তোমালোকৰ ফাইনেল পৰীক্ষাৰ প্ৰস্তুতিৰ বাবেই সহায়ক হয় এতিয়া আগবাঢ়িছোঁ মূল আলোচনালৈ প্ৰথম প্ৰশ্নটো আছিল হোৱাট ৱৰ্ক ইজ জিঅফ এংগেজড ইন যে জিঅফে কি কামত নিযুক্ত আছিল ডাজ হি এণ্টাৰটেইন ৱাইল্ড এণ্ড ইম্প্ৰেক্টিকেল ড্ৰিমছ লাইক হিজ ছিষ্টাৰ আৰু জিঅফে তাৰ ভনীয়েকৰ দৰে ৱাইল্ড এণ্ড ইম্প্ৰেক্টিকেল ড্ৰিমছ অৰ্থাৎ কল্পনাপ্ৰসূত আৰু অবাস্তৱ সপোনবিলাকক এণ্টাৰটেইন কৰিছিল নেকি এইটো প্ৰশ্ন আহিছে 2013 চনত আৰু 2015 চনত জিঅফ ৱৰ্কছ এজ এন এপ্ৰেণ্টিছ টু এ মেকানিক জিঅফে কি কাম কৰিছিল জিঅফে এজন মেকানিকৰ ওচৰত এপ্ৰেণ্টিছৰ কাম কৰিছিল আনলাইক হিজ ছিষ্টাৰ ছফি হি ডাজন্ট এণ্টাৰটেইন ৱাইল্ড এণ্ড ইম্প্ৰেক্টিকেল ড্ৰিমছ আৰু সি ভনীয়েক ছফিৰ দৰে নাছিল সি এইবোৰ ড্ৰিমছ সি এণ্টাৰটেইন কৰা নাছিল জিঅফছ কেৰেক্টাৰ ইজ পৰ্ট্ৰেইট আৰু জিঅফৰ চৰিত্ৰটো এনেদৰে অংকন কৰা হৈছে কেনেদৰে এজ প্ৰেক্টিকেল ফ'কাছড অন হিজ ৱৰ্কছ এণ্ড হেভিং এ ৰিয়েলিষ্টিক এপ্ৰ'চ টু লাইফ যে সি আছিল প্ৰেক্টিকেল আৰু ফ'কাছ অন হিজ ৱৰ্ক আৰু সি নিজৰ কামৰ ওপৰতে ফ'কাছ কৰিছিল এণ্ড হেভিং এ ৰিয়েলিষ্টিক এপ্ৰ'চ টু লাইফ আৰু সি তাৰ জীৱনটো কি আছিল বাস্তৱমুখী চিন্তাৰ আছিল নেক্সট কুৱেশ্যন হোৱাট আদাৰ ড্ৰিমছ ছফি হেড বিচাইডছ হেভিং এ বুটিক অৰ হোৱাট আৰ দ্য আদাৰ অপশ্যনছ ডেট ছফি ড্ৰিমছ অফ বিচাইডছ অ'নিং এ বুটিক অৰ্থাৎ এখন বুটিক খোলাৰ বাহিৰেও ছফিৰ আন কি কি সপোন আছিল একেটা প্ৰশ্ন সামান্য সালসলনি কৰি দিয়া হৈছে আৰু মন কৰিবা যে এই প্ৰশ্নটো এতিয়ালৈকে কেইবাবাৰো আহিছে ঠিক আছে আৰু ইয়াৰ উত্তৰটো আমি এইদৰে লিখিব পাৰোঁ ছফি হেড ছাম আদাৰ ড্ৰিমছ এপাৰ্ট ফ্ৰম অ'নিং এ বুটিক এখন বুটিক খোলাৰ বাহিৰেও ছফিৰ কিছুমান অন্য সপোনো আছিল ছফি ড্ৰিমড অফ বিকামিং এ মেনেজাৰ টু এৰেঞ্জ মানি টু ষ্টাৰ্ট এ বুটিক ছফি কিহৰ সপোন দেখিছিল বিকামিং এ মেনেজাৰ তাই মেনেজাৰ হোৱাৰ সপোন দেখিছিল টু এৰেঞ্জ মানি টু ষ্টাৰ্ট এ বুটিক এখন বুটিক খুলিবৰ কাৰণে পইচা যোগাৰ কৰিবৰ বাবে তাই মেনেজাৰ কৰাৰ কথা ভাবিছিল চি অলছ' ৱান্টেড টু বিকাম এন এক্ট্ৰেছ অৰ ফেশ্বন ডিজাইনাৰ তাৰ উপৰিও ছফিয়ে কি হোৱাৰ সপোন দেখিছিল এক্ট্ৰেছ অভিনেত্ৰী বা এগৰাকী ফেশ্বন ডিজাইনাৰ হোৱাৰো সপোন দেখিছিল কুৱেশ্যন নম্বৰ 3 হোৱাট থিম ডাজ দ্য ষ্টৰী গোয়িং প্লেচেছ এক্সপ্ল'ৰ যে গোয়িং প্লেচেছ গল্পটোৰ যিটো মূল থিম মানে তোমাৰ যিটো মূল বিষয় বা মূল প্ৰসংগ কি হয় এতিয়া গল্পটোৰ মূল বিষয় কি আছিলে যে কৈশোৰকালৰ যি কল্পনা প্ৰৱণতা আৰু কঠিন বাস্তৱ ছফি যিটো মূল চৰিত্ৰ তাই এটা ধুনীয়া জীৱনৰ সপোন দেখিছে যে তাই এটা বুটিক খুলিব এক্ট্ৰেছ হ'ব বা ফেশ্বন ডিজাইনাৰ হ'ব কিন্তু তাই কোনটো ফেমিলিৰ পৰা বিলং কৰিছিল যে এটা সাধাৰণ দুখীয়া পৰিয়ালৰ পৰা বিলং কৰিছিল নহয় জানো গতিকে এই গল্পটোত এইটো কথা দেখুৱাইছে যে যদিও আমাৰ আগত সুযোগ থাকে আমাৰ সপোন থাকে কিন্তু দৰিদ্ৰতাই কি কৰে আমাক কিদৰে সেই সপোনবোৰ সীমাবদ্ধ কৰি তোলে আৰু কি কৰা হয় সেইকাৰণে সেই বাস্তৱৰ পৰা পলাবৰ বাবে ছফিয়ে কি কৰিছে কল্পনাৰ সহায় লৈছে নহয় জানো দ্য ষ্টৰী গোয়িং প্লেচেছ এক্সপ্ল'ৰ্ছ দ্য থিম অফ এডলেচেণ্ট ইমাজিনেশ্যন ভাৰ্চেছ হাৰ্ছ ৰিয়েলিটি গোয়িং প্লেচেছ গল্পটোৰ মূল প্ৰসংগটো কি আছিল বয়সন্ধিকালৰ কল্পনা বনাম কঠিন বাস্তৱ ছফি ফ্ৰম এ ৱৰ্কিং ক্লাছ বেকগ্ৰাউণ্ড ছফি তাই এটা সাধাৰণ ৱৰ্কিং ক্লাছ পৰিয়ালৰ পৰা গৈ ড্ৰিমছ অফ এ গ্লেমাৰাছ লাইফ তাই এটা গ্লেমাৰাছ লাইফৰ এটা ধুনীয়া জীৱনৰ তাই সপোন দেখিছিল দ্য নেৰেটিভ হাইলাইটছ হাউ পভাৰ্টি লিমিটছ ওৱানছ অপৰচুনিটিজ আৰু এই গল্পটোৱে এই কথাটো হাইলাইট কৰিছে যে কিদৰে অভাৱে আমাক কি কৰে বা দৰিদ্ৰতাই বা দাৰিদ্ৰই আমাক কি কৰে আমাৰ সম্ভাৱনাবোৰক লিমিটেড কৰি তোলে এণ্ড হাউ ইমাজিনেশ্যন কেন চাৰ্ভ এজ এন এস্কেপ ফ্ৰম ৰিয়েলিটি আৰু কিদৰে সেই কঠোৰ বাস্তৱৰ পৰা পলায়ন কৰিবৰ বাবে কল্পনাই আমাক সহায় কৰে কুৱেশ্যন নম্বৰ 4 ডিড ছফি ৰিয়েলি মিট ডেনিকেচি
ছফিয়ে ডেনিকেছিক সঁচাকৈ লগ পাইছিল নে? এইটো প্ৰশ্ন আহিছে 15 চনত। লগ পাইছিল জানো সঁচাকৈ? ছফিয়ে ডেনিকেছিক আচলতে লগ পোৱা নাছিল। এই যে ডেনিকেছিক লগ পোৱা যিটো কাহিনী, এইটো আছিল তাইৰ এটা সম্পূৰ্ণ মনে সজা বা কল্পনাপ্ৰসূত কাহিনী, নহয় জানো? ছফি ৰিয়েলি ডিড নট মিট ডেনিকেছি। ছফিয়ে আচলতে ডেনিকেছিক লগ পোৱা নাছিল। ইট ৱাজ এ প্ৰডাক্ট অফ হাৰ ইমাজিনেশ্যন। এয়া হৈছিল তাইৰ কল্পনাৰ এটা ফচল বা ফল। ছফি ক্ৰিয়েটেড দ্য ষ্টৰী। ছফিয়ে সেই কাহিনীটো সৃষ্টি কৰিছিল অফ হাৰ এনকাউণ্টাৰ উইথ ডেনিকেছি টু এস্কেপ দ্য হাৰ্ছ ৰিয়েলিটিজ। তাইৰ জীৱনৰ যিটো কঠিন বাস্তৱ, সেই কঠিন বাস্তৱৰ পৰা পলাই যাবৰ বাবে বা মুক্তি পাবৰ বাবে, এণ্ড টু গেট এটেনশ্যন ফ্ৰম হাৰ ব্ৰাদাৰ জিয়ফ। আৰু তাই ককায়েক জিয়ফৰ পৰা এটেনশ্যন পাবৰ বাবে বা মনোযোগ পাবৰ বাবেহে এই কাহিনীটো সৃষ্টি কৰিছিল, কিন্তু আচলতে তাই ডেনিকেছিক লগ পোৱা নাছিল। 5 নম্বৰ প্ৰশ্ন, হোৱাট ৱাজ ইনকনগ্ৰুৱাছ এবাউট দ্য ডেলিকেট বো হুইচ ফাষ্টেণ্ড দ্য এপ্ৰন ষ্ট্ৰিংছ অফ ছফিজ মাদাৰ। ছফিৰ মাকৰ এপ্ৰনৰ যিটো ঢিলা গাঁঠি মাৰি থোৱা আছিল, সেই গাঁঠিটো অসামঞ্জস্যতা কি আছিল? দ্য ডেলিকেট বো শ্ব'ড এ ছফ্টাৰ ছাইড অফ হাৰ মাদাৰ্ছ লাইফ। ছফিৰ মাকৰ এপ্ৰনত থকা যিটো ঢিলা গাঁঠিটো, ই কি দেখুৱাইছিল? মাকৰ জীৱনৰ যিটো ছফ্ট ছাইড, ধুনীয়া দিশটো তুলি ধৰিছিল। কণ্ট্ৰাষ্টিং উইথ দ্য হাৰ্ড ৱৰ্ক চি ডিড এট হোম। যিহেতু মাকজনীয়ে ঘৰত কঠোৰ পৰিশ্ৰম কৰিবলগীয়া হৈছিল, তেওঁলোকৰ ঘৰৰ অৱস্থা বৰ বেছি ভাল নাছিল, গতিকে সেই ঢিলা গাঁঠিটো কি কৰিছিল? মাকৰ জীৱনৰ সেই যিটো কোমল দিশটো, ধুনীয়া দিশটো তাক তুলি ধৰিছিল। ইট ৰিপ্ৰেজেণ্টেড হাৰ বিউটি এণ্ড এলিজেঞ্চ। আৰু সেই গাঁঠিটো কি কৰিছিল? মাকৰ যি সৌন্দৰ্যতা, কমনীয়তা, মাকজনী যে ধুনীয়া আছিল, তাক তুলি ধৰিছিল। হুইচ ৱাজ ষ্টিল প্ৰেজেণ্ট ডিছপাইট হাৰ ডিফিকাল্ট লাইফ। যদিও তেওঁৰ জীৱনটো কষ্টকৰ আছিল, অত্যন্ত কঠোৰ শ্ৰম কৰিব লাগিছিল, অভাৱ আছিল, তাৰ মাজতো কিন্তু মাকৰ সৌন্দৰ্যখিনিক তুলি ধৰিছিল। কুৱেশ্যন নম্বৰ 6, হোৱাট কাইণ্ড অফ পাৰ্চন ইজ জিয়ফ? অৰ হোৱাট কাইণ্ড অফ পাৰ্চন ৱাজ জিয়ফ? এইটো দুবাৰ আহিছে, 18 চনত আহিছে, 22 চনত আহিছে, একেটা প্ৰশ্ন। আৰু ইয়াৰ উত্তৰটো আমি এইদৰে লিখিব পাৰোঁ। জিয়ফ ইজ পৰ্ট্ৰেইড এজ এ কোৱাইট, হাৰ্ড ৱৰ্কিং এণ্ড এ ৰেছপনচিবল বয়। জিয়ফৰ চৰিত্ৰটো কিদৰে অংকন কৰা হৈছে? শান্ত, পৰিশ্ৰমী আৰু এজন ৰেছপনচিবল যুৱক হিচাপে। হি ৱৰ্কছ এজ এন এপ্ৰেণ্টিছ টু এ মেকানিক। জিয়ফে এজন মেকানিকৰ ওচৰত এপ্ৰেণ্টিছ হিচাপে কাম কৰিছিল। জিয়ফ ইজ প্ৰেক্টিকেল উইথ এ ৰিয়েল এপ্ৰ'চ টু লাইফ আনলাইক হিজ ছিষ্টাৰ ছফিজ ফেণ্টাচিজ। আৰু জিয়ফ কি আছিল? তাৰ ভনীয়েক ছফিৰ দৰে কল্পনাত ডুব গৈ থকা নাছিল। সি কেনেকুৱা আছিল? প্ৰেক্টিকেল আছিল আৰু উইথ এ ৰিয়েল এপ্ৰ'চ টু লাইফ, জীৱনৰ প্ৰতি তাৰ এটা বাস্তৱসন্মত দৃষ্টিভংগী আছিল। কুৱেশ্যন নম্বৰ 7, হোৱাই ডিড নট ছফি ৱান্ট জেনচি টু ন' এবাউট হাৰ ষ্টৰী উইথ ডেনি? ছফিয়ে ডেনিৰ সৈতে তাৰ যিটো কাহিনী আছিল, সেই কাহিনী জেনচিয়ে জনাটো বিচৰা নাছিল। কিয় বিচৰা নাছিল? ছফি ডিড নট ৱান্ট জেনচি টু ন' এবাউট হাৰ ষ্টৰী উইথ ডেনি বিকজ শ্বি ফিয়াৰ্ড জেনচি উড স্প্ৰেড ইট থ্ৰু টাউন। ছফিয়ে ডেনিকেছিৰ সৈতে তাৰ যিটো কাহিনী, সেই কাহিনীটো জেনচিয়ে জনাটো বিচৰা নাছিল। কিয় বিচৰা নাছিল? কাৰণ তাই ভয় কৰিছিল যে জেনচিয়ে এই গোটেই কাহিনীটো চহৰত বিয়পাই পেলাব। ছফি হেড ক্ৰিয়েটেড দ্য ষ্টৰী ফৰ হাৰ ফেমিলিজ এয়াৰ্ছ অনলি। ছফি সেই কাহিনীটো নিৰ্মাণ কৰিছিল বা সৃষ্টি কৰিছিল কেৱল তাইৰ নিজৰ পৰিয়ালটোৰ বাবেহে, পৰিয়ালটোৰ বাহিৰে বেলেগ এটাই জনাটো বিচৰা নাছিল। এণ্ড ৱান্টেড টু এভইড ৰিডিকুল এণ্ড ডিজএপ্ৰুভেল ফ্ৰম আদাৰ্ছ। কাৰণ তাই ভয় কৰিছিল যে এই কথাবিলাক যদি পৰিয়ালৰ বাহিৰে বেলেগ কোনোবাই শুনে, তেতিয়া কি কৰিব? ৰিডিকুল, অৰ্থাৎ তাইক কোনোবাই বিদ্ৰোহ কৰিব পাৰে, ঠাট্টা কৰিব পাৰে বা বিশ্বাস নকৰিব পাৰে, আৰু তাইক সেইটো বিচৰা নাছিল। আৰু সেইবাবে তাইক জেনচিয়ে সেই ডেনিকেছিৰ কাহিনীটো জনাটো ছফিয়ে একেবাৰে নিবিচাৰিছিল। কুৱেশ্যন নম্বৰ 8, হোৱাই ৱাজ ছফি ফেচিনেটেড বাই ডেনিকেছি? ডেনিকেছিৰ প্ৰতি ছফিৰ যি অনুৰাগ বা যি সন্মোহন, ইয়াৰ কাৰণ কি আছিল? কিয় আছিল? হোৱাই ৱাজ ইট এ ওৱান ছাইডেড এফেয়াৰ? এই গোটেই কথাবোৰ একপক্ষ আছিল নেকি? ছফি ৱাজ ফেচিনেটেড বাই ডেনিকেছি বিকজ হি ৱাজ এ ফেমাছ আইৰিছ ফুটবল প্লেয়াৰ। ছফিৰ ডেনিকেছিৰ প্ৰতি থকা যি আকৰ্ষণ বা যি অনুৰাগ, তাৰ প্ৰথম কাৰণটো আছিল যে কি? ডেনিকেছি আছিল এজন বিখ্যাত আইৰিছ ফুটবল প্লেয়াৰ। আৰু দ্বিতীয়তে কি আছিল? ৰিপ্ৰেজেণ্টিং এ মোৰ এক্সাইটিং এণ্ড গ্লেমাৰাছ ৱৰ্ল্ড বিয়ণ্ড হাৰ ৱৰ্কিং ক্লাছ ৰিয়েলিটি। আৰু দ্বিতীয় কাৰণটো আছিল কি? যে ছফি, তাই আছিলে এটা সাধাৰণ পৰিয়ালৰ ছোৱালী, দুখীয়া ঘৰৰ ছোৱালী। তাৰ বিপৰীতে
ডেনিকেচিৰ যিখন পৃথিৱী আছিল, যিখন পৃথিৱীত ডেনিকেচি বাস কৰিছিল, সেয়া আছিল খুব এক্সাইটিং আছিল, ধুনীয়া আছিল আৰু গ্লেমাৰাছ আছিল, অৰ্থাৎ খুব জনপ্ৰিয়তাপূৰ্ণ আছিল, নহয় জানো? গতিকে সেই ধুনীয়া জীৱনটোৱে ছফিক আকৰ্ষণ কৰিছিল। য়েছ, ইট ৱাজ এ ওৱান ছাইডেড এফেয়াৰ। আৰু হয়, ছফিৰ সেই যি ভালপোৱা আছিল, অনুৰাগ আছিল, সেয়া আছিল মাত্ৰ একপক্ষীয় এটা আকৰ্ষণ। এজ দ্য ৰিলেশ্যনশ্বিপ এক্সিষ্টেড অনলি ইন ছফিজ ইমাজিনেশ্যন, কাৰণ সেই যি ৰিলেশ্যনশ্বিপৰ কথা তাই কৈ আছিল, সেই কথাটো কেৱল ছফিৰ কল্পনাতহে আছিল, বাস্তৱত তেনেকুৱা একো ঘটনা হোৱা নাছিল। কুৱেশ্যন 9, হোৱাই ডিড জেনচি ফিল ছেড হিয়াৰিং এবাউট ছফিজ ড্ৰিম? ছফিৰ সেই সপোনবোৰৰ কথা শুনি জেনচিৰ মনত দুখ লাগিছিল, কিয়? জেনচি ফেল্ট ছেড হিয়াৰিং এবাউট ছফিজ ড্ৰিম। ছফিৰ সপোনবোৰৰ কথা শুনি জেনচিৰ দুখ লাগিছিল, কিয়? বিকজ চি নিউ ইট ৱাজ আনৰিয়েলিষ্টিক, কাৰণ জেনচিয়ে জানিছিল যে এইটো একেবাৰে অবাস্তৱ, এণ্ড উড লাইকলি লিড টু ডিসএপইণ্টমেণ্ট, আৰু এনেকুৱা সপোনবোৰে কি কৰিব পাৰে? ছফিৰ মনলৈ পিছলৈ হতাশা আনিব পাৰে। জেনচি ৱাজ প্ৰেগমেটিক। জেনচি আছিল প্ৰেগমেটিক, মানে তাই আছিল বাস্তৱবাদী। এৱাৰ ডেট দে ৱেৰ বথ ডেষ্টাইন ফৰ দ্য বিস্কুট ফেক্টৰী, আৰু তাই জানিছিল যে সিহঁতৰ ভাগ্যটো ক'ত লিখা আছে, সিহঁতে ইয়াৰ পঢ়া শুনা শেষ কৰাৰ পিছত গৈ সিহঁতে বিস্কুট ফেক্টৰীত কাম কৰিব লাগিব। গতিকে তাই বাস্তৱবাদী আছিল, তাই কথাটো বুজি পাইছিল। সেইকাৰণে যেতিয়া কিছুমান অবাস্তৱ সপোনৰ পিছত ছফি দৌৰি আছিল, আৰু তাই সেই সপোনবোৰ দেখি জেনচিৰ দুখ লাগিছিল। কুৱেশ্যন 10, হোৱাই ডিড ছফি শ্বেয়াৰ হাৰ ফিলিংছ উইথ হাৰ ব্ৰাদাৰ এণ্ড নট উইথ হাৰ ফাদাৰ? ছফিয়ে তাইৰ ফিলিংছবোৰ, তাইৰ অনুভৱবোৰ কেৱল ককায়েক জিএফৰ সৈতে শ্বেয়াৰ কৰিছিল, দেউতাকৰ সৈতে শ্বেয়াৰ কৰা নাছিল। কিয় কৰা নাছিল? ছফি শ্বেয়াৰ্ড হাৰ ফিলিংছ উইথ হাৰ ব্ৰাদাৰ বিকজ চি ট্ৰাষ্টেড হিম। ছফিয়ে তাইৰ ফিলিংছবোৰ তাইৰ ককায়েকৰ সৈতে শ্বেয়াৰ কৰিছিল, আৰু ইয়াৰ কাৰণটো কি আছিল? যে তাই ককায়েকক বিশ্বাস কৰিছিল। এণ্ড বিলিভড জিএফ ৱাজ দ্য অনলি ওৱান হু কুড আণ্ডাৰষ্টেণ্ড হাৰ ড্ৰিমছ, আৰু তাই এই কথা বিশ্বাস কৰিছিল যে জিএফে একমাত্ৰ মানুহ যি তাইৰ সপোনবোৰক বুজি পাব পাৰে। চি ডিড নট কনফাইড ইন হাৰ ফাদাৰ, কিন্তু সেই বিশ্বাস তাইৰ নিজৰ দেউতাকৰ ওপৰত নাছিল। ফিয়াৰিং, তাই ভয় কৰিছিল, হি উড নট আণ্ডাৰষ্টেণ্ড হাৰ ৱাইল্ড ষ্টৰিজ, দেউতাকে হয়তো তাইৰ যিবোৰ ৱাইল্ড ষ্টৰিজ, অৰ্থাৎ তাইৰ যিবোৰ সপোন বা যিবোৰ তাইৰ কাল্পনিক কাহিনী, এইবোৰ দেউতাকে বুজি নাপাব। এণ্ড উড ৰিয়েক্ট নিগেটিভলি, আৰু হয়তো দেউতাকে কেনেকৈ ৰিয়েক্ট কৰিব? নিগেটিভলি, নেতিবাচকভাৱে, অৰ্থাৎ বেয়াকৈ দেউতাকে ৰিয়েক্ট কৰিব পাৰে। আৰু সেইকাৰণে তাই কি কৰিছিল? তাই সেই সপোনবোৰ বা তাইৰ ফিলিংছবোৰ তাই দেউতাকৰ সৈতে শ্বেয়াৰ কৰা নাছিল। কুৱেশ্যন 11, হাউ ডিড ছফিজ ফাদাৰ ৰিয়েক্ট when জিঅফ told him about her meeting with ডেনিকেচি? ছফিৰ দেউতাকে কেনেদৰে ৰিয়েক্ট কৰিছিল যেতিয়া জিঅফে ছফি আৰু ডেনিকেচিৰ লগ পোৱাৰ কথাটো দেউতাকক কৈছিল? এইটো প্ৰশ্ন আহিছে 2024 চনত। when জিঅফ told his father about Sophie's meeting with ডেনিকেচি, যেতিয়া জিঅফে ছফি আৰু ডেনিকেচিৰ মিটিঙৰ বিষয়ে, লগ পোৱাৰ বিষয়ে দেউতাকক কৈছিল, হি ডিড নট বিলিভ ইট, দেউতাকে এই কথা বিশ্বাস কৰা নাছিল। ছাছপেক্টিং ইট ৱাজ ওৱান অফ হাৰ ৱাইল্ড ড্ৰিমছ, আৰু সন্দেহ কৰিছিল যে এইটো তাইৰ কোনোবা এটা মনে সজা কাহিনী হ'ব। হিজ টোন ৱাজ ডিছমিছিভ, দেউতাকে বিশ্বাস কৰা নাছিল, এপ্ৰুভ কৰা নাছিল। এণ্ড হি ৱাৰ্ড ছফি, আৰু দেউতাকে ছফিক ৱাৰ্ণ কৰি দিছিল, সাৱধান কৰি দিছিল, টু কিপ হাৰ চেল্ফ আউট অফ ছাচ টক, এনেকুৱা ধৰণৰ কথা যাতে নকয়, অৰ চি উড বি ইন ট্ৰাবুল, নহ'লে তাই কেতিয়াবা বিপদত পৰিব। কুৱেশ্যন নম্বৰ 12, হোৱাই ডিড জেনচি ডিছকাৰেজ ছফি ফ্ৰম হেভিং ড্ৰিমছ? 2025 চনত আহিছে এইটো প্ৰশ্ন, যে ছফিৰ সেই সপোনবোৰক জেনচিয়ে কেতিয়াও উৎসাহিত কৰা নাছিল, কিয়? জেনচি ডিছকাৰেজ ছফি ফ্ৰম হেভিং ড্ৰিমছ। ছফিৰ সপোনবোৰ দেখাৰ ক্ষেত্ৰত জেনচিয়ে উৎসাহিত কৰা নাছিল, বিকজ, কাৰণ আছিল, চি ৱাজ প্ৰেক্টিকেল, জেনচি আছিল প্ৰেক্টিকেল এণ্ড এৱাৰ অফ দেয়াৰ লৱাৰ মিডিল ক্লাছ বেকগ্ৰাউণ্ড, আৰু তাই সিহঁতৰ পৰিয়ালৰ যিটো আৰ্থিক অৱস্থা, সেই বিষয়ে তাই জানিছিল। ছাচ ড্ৰিমছ ছিমড আনএটেইনেবল, আৰু সেই পৰিস্থিতিত থাকি এনেকুৱা এটা লৱাৰ মিডিল ক্লাছ বেকগ্ৰাউণ্ডৰ পৰা গৈ এনেকুৱা ছফিৰ দৰে ইমান ডাঙৰ ডাঙৰ সপোন দেখাটো, সেই সপোন দিঠকত পৰিণত কৰাটো সহজ নাছিল। এণ্ড জেনচি ডিড নট ৱান্ট ছফি টু ফেচ ডিসএপইণ্টমেণ্ট, আৰু জেনচি এইটো বিচৰা নাছিল যাতে ছফিয়ে ইয়াৰ বাবে পিছত গৈ হতাশাৰ সন্মুখীন হ'বলগীয়া হওক। নয়িং দেয়াৰ ফিউচাৰ ৱাজ লাইকলি টাইড টু দ্য বিস্কুট ফেক্টৰী, কাৰণ জেনচিয়ে জানিছিল যে সিহঁতৰ ভৱিষ্যতটো ক'ত আছে, যে সিহঁতে ভৱিষ্যতে গৈ বিস্কুট ফেক্টৰীতে কাম কৰিব লাগিব, এই কথা জেনচিয়ে জানিছিল। কুৱেশ্যন নম্বৰ 13, হোৱাই ইজ ছফি জেলাছ অফ জিঅফ চাইলেঞ্চ? জিঅফৰ নীৰৱতাক লৈ ছফিৰ কিয় ঈৰ্ষা হৈছিল? ছফি ইজ জেলাছ অফ জিঅফ চাইলেঞ্চ।
ছফিয়ে জিঅ'ফৰ যি নীৰৱতাক লৈ ঈৰ্ষা হৈছিল এণ্ড এটা মিষ্টেৰিয়াছ ৱৰ্ল্ড হি ইনহেবিটছ আৰু সি যিখন ৰহস্যময় পৃথিৱীত জিঅ'ফে বাস কৰিছিল সেই পৃথিৱীখনৰ প্ৰতি ছফিৰ ঈৰ্ষা হৈছিল when জিঅ'ফ ডাজ নট স্পীক যেতিয়া জিঅ'ফে কথা নকয় ছফিৰ অনুভৱ হৈছিল যে হি ইজ এৱে ইন এ প্লেচ চি ন'জ নাথিং এবাউট সি এনেকুৱা এখন পৃথিৱীত হেৰাই গৈছিল যিখন পৃথিৱীৰ বিষয়ে ছফিয়ে একোৱে জনা নাছিল দিছ আনন'ন ৱৰ্ল্ড ফেচিনেটছ ছফি আৰু সেই নজনা পৃথিৱীখনে ছফিক আকৰ্ষণ কৰিছিল এণ্ড চি ফিলছ এনভিয়াছ আৰু তাৰ সেইকাৰণে ঈৰ্ষা হৈছিল অফ হাৰ ব্ৰাদাৰ্ছ ইনাৰ ৱৰ্ল্ড ককায়েকৰ সেই যিখন অন্তৰত লগাই থকা পৃথিৱী সেই পৃথিৱীখনৰ প্ৰতি ছফিৰ ঈৰ্ষা হৈছিল ছাত্ৰ ছাত্ৰীসকল এয়া আছিল তোমালোকৰ দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ গোয়িং প্লেচেছ পাঠটিৰ 2012 চনৰ পৰা 2025 চনলৈকে যিবোৰ শ্বৰ্ট এণ্ড শ্বৰ্ট টাইপ কুৱেশ্যনছ আছিল ইয়াৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কিন্তু এই পাঠটোত আমি বাছি লৈছোঁ আন কিছুমান প্ৰশ্ন যিবোৰ প্ৰশ্ন এতিয়ালৈকে তোমালোকৰ পৰীক্ষাত অহা নাই অথচ অহাৰ যথেষ্ট সম্ভাৱনা আছে এনেদৰে নিৰ্বাচিত কেইটামান প্ৰশ্ন উত্তৰ আমি এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ আৰু পৰৱৰ্তী অংশত আমি সেই ধৰণৰ প্ৰশ্ন উত্তৰবিলাক আলোচনা কৰিম এতিয়া আমি পৰৱৰ্তী পৰ্যায়লৈ আগবাঢ়িছোঁ গিভ এ ব্ৰিফ একাউণ্ট অফ ছফিজ ফাদাৰ ছফিৰ দেউতাকৰ এটা চমু বিৱৰণী দিয়া ছফিৰ দেউতাক কেনেকুৱা আছিল ইন দ্য ষ্টৰী গোয়িং প্লেচেছ কাহিনীটোত ছফিজ ফাদাৰ ইজ এ ষ্ট্ৰং হাৰ্ড ৱৰ্কিং এণ্ড প্ৰেক্টিকেল মেন ছফিৰ দেউতাক আছিল এজন ষ্ট্ৰং শক্তিশালী হাৰ্ড ৱৰ্কিং পৰিশ্ৰমী আৰু প্ৰেক্টিকেল মানুহ হু ইজ ফণ্ড অফ ফুটবল যিজন মানুহৰ আৰু তেখেতৰ কি আছিল ফুটবলৰ প্ৰতি বিশেষ অনুৰাগ আছিল এণ্ড ৰেগুলাৰলি এটেণ্ডছ মেচেছ আৰু তেওঁ ৰেগুলাৰলি ফুটবল খেল চাবলৈ গৈছিল হি ইজ অলৱেজ স্কেপটিকেল অফ ছফিজ ড্ৰিমছ আৰু ছফিৰ সপোনবোৰক লৈ তেওঁ সদায় সন্দেহপৰাই নাছিল বা সন্দেহবাদী আছিল বা তেওঁ সন্দেহ কৰিছিল এণ্ড ৱাৰ্ণছ হাৰ আৰু তাইক সাৱধান কৰিছিল টু ষ্টে গ্ৰাউণ্ডেড প্ৰেক্টিকেল হ'বলৈ তাইক সাৱধান কৰি দিছিল নেক্সট কুৱেশ্যন হাউ ডাজ ছফি ইনক্লুড হাৰ ব্ৰাদাৰ ইন হাৰ ফেণ্টাচি অফ হাৰ ফিউচাৰ ছফিয়ে তাইৰ ভৱিষ্যতৰ যি কল্পনা সেই কল্পনাত তাই ককায়েক জিঅ'ফক কিদৰে ইনক্লুড কৰিছিল বা অন্তৰ্ভুক্ত কৰিছিল ছফি ইনক্লুডছ হাৰ ব্ৰাদাৰ ইন হাৰ ফেণ্টাচি অফ হাৰ ফিউচাৰ ছফিয়ে তাইৰ ভৱিষ্যতৰ যি কল্পনা সেই কল্পনাত ককায়েকক অন্তৰ্ভুক্ত কৰিছিল কিদৰে বাই ইমাজিনিং এ ট্ৰিপ টুগেডাৰ অন জিঅ'ফছ বাইক জিঅ'ফৰ বাইকত দুয়োটা একেলগে ক'ৰবাত ফুৰিবলৈ যোৱাৰ এটা কল্পনা কৰিছিল হুৱেৰ হি উইল ৱেৰ এ নিউ শ্বাইনিং লেডাৰ জেকেট আৰু সেই যাত্ৰাত জিঅ'ফে কি পিন্ধিব এটা চিকচিকাই থকা লেডাৰৰ জেকেট এণ্ড চি উইল ৱেৰ এ য়েল্ল' ড্ৰেছ আৰু তাই পিন্ধিব এটা হালধীয়া ৰঙৰ পোচাক ইন দিছ ফেণ্টাচি আৰু সেই কল্পনাত জিঅ'ফ শ্ব'জ হাৰ আনন'ন প্লেচেছ এণ্ড এক্সটিক পিপুল আৰু জিঅ'ফে তাইক দেখুৱাই যাব যিখন পৃথিৱীত জিঅ'ফ জীয়াই থাকে সেই আৰু এতিয়ালৈকে যি বিষয়ে ছফিয়ে জনা নাছিল সেই চিনি নোপোৱা ঠাইবোৰ অজান ঠাইবোৰ এক্সটিক মানুহবোৰ নতুন নতুন মানুহবোৰক হয়নে এণ্ড দ্য ৱৰ্ল্ড ৰাইজেছ টু গ্ৰীট দেম উইথ এপ্ল'জ এজ দে এৰাইভ আৰু সিহঁত গৈ পোৱাৰ লগে লগে কি হ'ব গোটেই পৃথিৱীত সিহঁতক হাত চাপৰিৰে অভিনন্দন জনাব এয়া আছিল ছফিৰ কল্পনা হোৱাট মেড ছফি ছেড এণ্ড ডেছপণ্ডেণ্ট ইন দ্য এণ্ড কাহিনীটোৰ শেষৰ ফালে ছফি কিয় দুখী আৰু হতাশ হৈ পৰিছিল ছফি বিকমছ ছেড এণ্ড ডেছপণ্ডেণ্ট বিকজ হাৰ ড্ৰিম অফ মিটিং ডেনি কেচি দ্য য়ং আইৰিছ ফুটবলাৰ ৰিমেইনছ আনফুলফিল্ড ছফি দুখী হৈ পৰিছিল হতাশ হৈ পৰিছিল এইটো কাৰণেই যে তাইৰ যিটো সপোন আছিল যে আইৰিছ ফুটবলাৰ ডেনি কেচিক লগ পোৱাৰ তাইৰ যিটো সপোন আছিল সেই সপোন তাইৰ অপূৰ্ণ হৈ ৰৈ গৈছিল আফটাৰ ৱেইটিং ফৰ এ লং টাইম নিয়েৰ দ্য কেনেলটোৰ পাৰত দীঘলীয়া সময় অপেক্ষা কৰাৰ পিছত ডেনি কেচিৰ বাবে দীঘলীয়া সময় অপেক্ষা কৰাৰ পিছত চি ৰিয়েলাইজেছ তাই উপলব্ধি কৰে যে ডেট হাৰ ড্ৰিম ৱাজ জাষ্ট এন ইলিউজন তাই যিটো সপোন দেখিছিল সেই সপোন আছিল মাত্ৰ এটা মায়া এণ্ড ইজ ফৰ্চ টু একচেপ্ট দ্য হাৰ্ছ ৰিয়েলিটি অফ হাৰ লাইফ আৰু তাই জীৱনৰ যি কঠিন বাস্তৱ সেই কঠিন বাস্তৱক মানি ল'বলৈ বাধ্য হৈছিল আৰু সেইবাবেই তাই কাহিনীটোৰ শেষৰ ফালে ছফি কি হৈছিল দুখী হৈ পৰিছিল আৰু হতাশ হৈ পৰিছিল নেক্সট কুৱেশ্যন হাউ ডাজ ডেনি কেচি লুক লাইক ডেনি কেচি দেখাত কেনেকুৱা আছিল ইন দ্য ষ্টৰী গোয়িং প্লেচেছ গল্পটোত ডেনি কেচি ইজ ডেছক্ৰাইবড এজ এ য়ং আইৰিছ ফুটবল প্ৰডিগী ডেনি কেচিক কিদৰে
ডেছক্ৰাইব কৰা হৈছে, বৰ্ণনা কৰা হৈছে এজন য়াং আইৰিছ ফুটবল প্ৰডিগী, ডেকা আইৰিছ ফুটবল প্ৰতিভা হিচাপে। হি ইজ এ হেণ্ডচাম এণ্ড চাৰ্মিং য়াং মেন, তেওঁ দেখাত কেনেকুৱা আছিল, হেণ্ডচাম আৰু ধুনীয়া ডেকা ল'ৰা, উইথ গ্ৰীণ আইজ ডেট চিমাৰ, তেওঁৰ আছিল গ্ৰীণ আইজ আৰু চকুকেইটা কেনেকুৱা আছিল, ডেট চিমাৰ, চিমাৰ মানে হৈছে উজ্জ্বল, তিৰবিৰাই থকা। এ ষ্ট্ৰং ডাৰ্ক ফেচ এণ্ড ফ্ৰিকল্ড নোজ, ফ্ৰিকল্ড নোজ মানে নাকটো অকণমান ওপৰলৈ উঠি থকা আছিল। হি ইজ নট ভেৰি টল, খুব বেছি ওখও নাছিল, এণ্ড হেজ এ চাই ফেচ, আৰু মুখখন অকণমান লাজ কৰি আছিল। নেক্সট কুৱেশ্যন, হোৱাট লেড ছফি টু কাৰ্ছ জিঅফ, ছফি এনেকুৱা কি ঘটনা আছিল যাৰ বাবে ছফিয়ে ককায়েক জিঅফক মনে মনে গালি দিবলগীয়া হৈছিল। এনে কাৰ্ছ মানে সাও দিয়া বা অভিশাপ দিয়া, ইয়াত গালি দিয়াই বুজাব। হোৱাই ডিড শ্বি চে ডেট, আৰু তাই কিয় কৈছিল যে ইট ৱাজ নট এ জেঞ্চি থিং, যে এই কথাটো জেঞ্চিয়ে জানিবলগীয়া নাছিল, এই বুলি তাই কিয় কৈছিল। ছফি কাৰ্ছড হাৰ ব্ৰাদাৰ জিঅফ বিকজ শ্বি ডিড নট ৱান্ট হিম টু ৰিভিল হাৰ ষ্টৰি এবাউট মিটিং ডেনিকেচি, ছফিয়ে ককায়েক জিঅফক গালি পাৰিছিল কাৰণ তাই বিচৰা নাছিল যে তাইৰ ডেনিকেচিক লগ পোৱাৰ যিটো কাহিনী, এই কথাটো সি আন কাৰোবাক কওক। হাউএভাৰ, যি কি নহওক, জিঅফ টল্ড ইট টু জেঞ্চিজ ব্ৰাদাৰ ফ্ৰেংক, কিন্তু জিঅফে কি কৰিলে, সেই কথাটো গৈ জেঞ্চিৰ ককায়েক ফ্ৰেংকক ক'লে। এণ্ড ছফি ফিয়াৰ্ড ডেট, আৰু ছফিয়ে সেইকাৰণে ভয় লাগিছিল যে জেঞ্চি উড নট কিপ ইট চিক্ৰেট, হয়তো জেঞ্চিয়ে এই কথাটো গোপন কৰি নাৰাখিব, এণ্ড উড স্প্ৰেড ইট থ্ৰু আউট টাউন, আৰু তাই হয়তো গোটেই চহৰখনতে কথাটো বিয়পাই দিব। ডেট ইজ হোৱাই শ্বি ছেইড, আৰু সেইকাৰণে তাই কৈছিল যে ইট ৱাজ নট এ জেঞ্চি থিং, আৰু তাই সেইকাৰণে কৈছিল যে এইটো জেঞ্চি জানিবলগীয়া কথা নাছিল। ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল আজিৰ আলোচনা, আৰু তোমালোকে ভিডিঅ'টো চাই কেনে পালা জনাবা, আৰু ইয়াৰ বাহিৰে যদি তোমালোকৰ অন্য কিবা প্ৰশ্ন আছে, কিবা কনফিউজন আছে, কমেণ্টত উল্লেখ কৰিবা, আৰু কেনে পালা ভিডিঅ'টো জনাবা। আজিলৈ ইমানেই, থেংক ইউ।